ৱেলকাম টু আৱাৰ চেনেল আমি আজি এই ভিডিঅ'টোত এ বি ইউ বিৰ পৰীক্ষাৰ বাবে ইতিমধ্যে বাছনি কৰি উলিওৱা পাঁচশ এটা প্রম গতিকে আহক তেনেহ'লে আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স হু ৰোড দ্য বুক আইন ই আকবৰী অৰ্থাৎ কুৱেশ্যন নম্বৰ টুৱেণ্টি চিক্সত আমাক কৈছে আইন ই আকবৰী নামৰ কিতাপখন কোনে ৰচনা কৰিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ আবুল ফজল অৰ্থাৎ আইন ই আকবৰী নামৰ কিতাপখন ৰচনা কৰিছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন ইন হুইচ ইয়েৰ গোপীনাথ বৰদলৈ ৱাজ এৰেষ্টেড ফৰ টেকিং পাৰ্ট ইন দ্য ফ্ৰীডম মুভমেণ্ট অৰ্থাৎ কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেনত আমাক সুধিছে স্বাধীনতা সংগ্ৰামত অংশগ্ৰহণ কৰাৰ বাবে কিমান চনত গোপীনাথ বৰদলৈ গ্ৰেপ্তাৰ কৰা হৈছিল অপচন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি নাই টুৱেণ্টি টু অৰ্থাৎ ঊনৈছশ বাইশ চনত গোপীনাথ বৰদলৈক স্বাধীনতা সংগ্ৰামত অংশগ্ৰহণ কৰাৰ বাবে গ্ৰেপ্তাৰ কৰা হৈছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট হু ৱাজ দ্য ফাউণ্ডাৰ এডিটৰ অৱ আছামিজ মেগাজিন প্ৰান্তিক অৰ্থাৎ কুৱেশ্যন নম্বৰ টুৱেণ্টি এইটত আমাক সুধিছে অসমীয়া আলোচনী প্ৰান্তিকৰ প্ৰতিষ্ঠাপক সম্পাদক কোন আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি ভবেন্দ্ৰনাথ শইকীয়া নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন হু ৱাজ দা ফাৰ্ষ্ট আছামিজ টু ফাইট এগেইনষ্ট ব্ৰিটিছ অৰ্থাৎ কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইনত আমাক সুধিছে ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথম অসমীয়া মানুহজন কোন আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি গুমধৰ কোঁৱৰ নেক্সট আৰয়াৰ ইন এ ৰাগীন আমাক কৈছে ৰাগবী খেলত কিমান জনাই অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ ৰাগবী খেলত এটা দলত পোন্ধৰজনকৈ খেলুৱৈ থাকে নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান হুইচ প্লেচ ইজ নৌন এজ মানচেষ্টাৰ অৱ ইণ্ডিয়া অৰ্থাৎ কুৱেশ্যন নম্বৰ থাৰ্টি ওৱানত আমাক সুধিছে কোনখন ঠাইক ভাৰতৰ মানচেষ্টাৰ বুলি জনা যায় অপচন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি আহমেদাবাদমেদাবাদক মানচেষ্টাৰ বুলি কমিশ্যন ৱাপাছ লাও বুলি কথাষাৰ কোনে কৈছিল অপচন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হব এ লালা লাজপত ৰায় অৰ্থাৎ লালা লাজপত ৰায়ে কৈছিল যে চাইমন কমিশ্যন ৱাপাছ লাও নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টি থ্ৰী হুইচ ডিজিজ ইজ কজড বাই ভিটামিন চি ডেফিচিয়েঞ্চি অৰ্থাৎ কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰীত আমাক কৈছে ভিটামিন চিৰ অভাৱত কি বেমাৰ হয় অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ স্কাৰ ভি অৰ্থাৎ ভিটামিন চিৰ অভাৱত স্কাৰ্ভী বেমাৰটো হয় নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ ইন হুইচ ইয়েৰ আছাম একৰ্ড ৱাজ চাইনড অৰ্থাৎ কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰত আমাক কৈছে অসম চুক্তি কিমান চনত স্বাক্ষৰিত কৰা হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব বি ফিফটিনথ আগষ্ট নাইনটিন এইট্টি ফাইভ অৰ্থাৎ ঊনৈছশ পঁচাশী চনৰ পোন্ধৰ আগষ্ট তাৰিখে অসম চুক্তি স্বাক্ষৰ কৰা হৈছিল হু ৱাজ দ্য প্ৰেচিডেণ্ট অফ স্বৰাজ পাৰ্টি ইন আছাম ডিউৰিং ফ্ৰীডম মুভমেণ্ট অৰ্থাৎ কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভত আমাক কৈছে স্বাধীনতা সংগ্ৰামৰ সময়ত অসমৰ স্বৰাজ দলৰ অধ্যক্ষ কোন আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি তৰুণৰাম ফুকন নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি চিক্স শ্বহীদ দিৱস ইজ চেলিব্ৰেটেড ইন অৰ্থাৎ কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্সত আমাক সুধিছে শ্বহীদ দিৱস কেতিয়া উদযাপন কৰা হয় অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ দহ ডিচেম্বৰ অৰ্থাৎ দহ ডিচেম্বৰ তাৰিখে শ্বহীদ দিৱস উদযাপন কৰা হয় নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন হু হেড ইমপ্লিমেণ্টেড দ্য ডক্তিন অফ লেপ পলিচি ইন ইণ্ডিয়া অৰ্থাৎ কুৱেশ্যন নম্বৰ থাৰ্টি চেভেনত আমাক সুধিছে ভাৰতত স্বত্ব বিলোপ নীতি কোনে কাৰ্যকৰী কৰিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি লৰ্ড ডেল হাউচি অৰ্থাৎ ভাৰতত স্বত্ববিলোপ নীতি লৰ্ড ডেল হাউচিয়ে কাৰ্যকৰী কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি এইট আৰ্টিকল ফৰ্টি অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউচন ডিল্ উইথ অৰ্থাৎ কুৱেশ্যন নম্বৰ থাৰ্টি এইটত আমাক সুধিছে ভাৰতীয় সংবিধানৰ চল্লিশতম অনুচ্ছেদটো কিহৰ লগত জড়িত অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব বি ভিলেজ পঞ্চায়ত অৰ্থাৎ ভাৰতীয় সংবিধানৰ চল্লিশতম অনুচ্ছেদটো গাঁও পঞ্চায়তৰ লগত জড়িত নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি নাইন হু ইজ নৌন এজ দ্য ফাদাৰ অফ মোবাইল থিয়েটাৰ থাৰ্টি নাই অসমৰ থিয়েটাৰৰ বিচ্যুত লহকৰ কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফাৰ্ষ্ট কাৰ্বন ফ্ৰী ডিষ্ট্ৰিক্ট অফ ইণ্ডিয়া অৰ্থাৎ কুৱেশ্যন নম্বৰ ফ'ৰ্টিত আমাক সুধিছে ভাৰতৰ প্ৰথমখন কাৰ্বনমুক্ত জিলা কোনখন অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি মাজুলী অৰ্থাৎ মাজুলী হৈছে ভাৰতৰ প্ৰথমখন কাৰ্বনমুক্তে অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি বেডমিণ্টন অৰ্থাৎ থমাছ কাপ বেডমিণ্টন খেলৰ সৈতে জড়িত নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি টু হোৱাট ইজ দ্য লেংথ অফ দ্য বগীবিল ব্ৰিজ অৰ্থাৎ কুৱেশ্যন নম্বৰ ফৰ্টি টুত আমাক কৈছে বগীবিল দলংখনৰ মুঠ দৈৰ্ঘ্য কিমান অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ ফৰ পইণ্ট নাইন ফ'ৰ কিলোমিটাৰ অৰ্থাৎ বগীবিল দলংখনৰ মুঠ দৈঘ্য হৈছে ফ'ৰ পইণ্ট নাইন ফ'ৰ কিলোমিটাৰ নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টি থ্ৰী হোৱাট ইজ দ্য ফুল ফৰ্ম অফ এইচ টি টি পি অৰ্থাৎ কুৱেশ্যন নম্বৰ ফ'ৰ্টি থ্ৰীত আমাক সুধিছে এইচ টি টি পিৰ সম্পূৰ্ণ গঠনটো কি অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি হাইপাৰ টেক্স ট্ৰেন্সফাৰ প্ৰট'কল ইন হুইচ ইয়াৰ ভূপেন হাজৰিকা ৱাজ এৱাৰ্ডেড উইথ দাদা এৱাৰ্ড অৰ্থাৎ হাজৰিকাদেৱক দাদা চাহেব ফাল্কে বঁটাৰে সন্মানিত কৰা হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি নাইনটিন নাইনটি টু অৰ্থাৎ ঊনৈছশ বিৰান্নব্বৈ চনত ভূপেন হাজৰিকাদেৱক দাদা চাহিব ফাল্কে বঁটাৰে সন্মানিত কৰা হৈছিল নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি ফাইভ হু ৱাজ দ্য ফাৰ্ষ্ট উইমেন এডভকেট ইন ইণ্ডিয়া অৰ্থাৎ কুৱেশ্যন নম্বৰ ফাইভত আমাক কৈছে ভাৰতৰ প্ৰথমগৰাকী মহিলা অধিবক্তা কোন আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ কৰ্ণেলিয়া সৌৰাভী নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি চিক্স ৱৰ্ল্ড অজন ডে ইজ চেলিব্ৰেটেড অন অৰ্থাৎ কুৱেশ্যন নম্বৰ ফৰ্টি চিক্সত আমাক সুধিছে বিশ্ব অজন দিৱস কেতিয়া উদযাপন কৰা হয় অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি ছিক্সটিন ষোল্ল ছেপ্তেম্বৰ তাৰিখে হু হেড টাইম হীৰা ছেমন্তুৰ নামেৰে নামাকৰণ কৰিছিল অপশ্যন কেইটাৰ ভিতৰত দিয়াৰ শুদ্ধ আনচাৰটো হ'ব বি নাদিৰ শ্বাহ অৰ্থাৎ বিখ্যাত হীৰা ছেমন্তক মণিক নাদিৰ শ্বাহে কহিনুৰ নামেৰে নামাকৰণ কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ হু ৱাজ ৰাইটাৰ অফ দ্য বুক পঞ্চতন্ত্ৰম্বিতাৰটো হ'ব এ বিষ্ণু শৰ্মা সুধিছে দাণ্ডি যাত্রা কিমান তাৰিখে আৰম্ভ হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ টুৱেলভ মাৰ্চ নাইনটিন থাৰ্টি অৰ্থাৎ ঊনৈশশ ত্ৰিশ চনৰ বাৰ মাৰ্চ তাৰিখৰ পৰা দাণ্ডি যাত্রা আৰম্ভ হৈছিল ইন হুইচ নভেল ইন এইটিন এইট্টি টু অৰ্থাৎ আমাক কৈছে ওঠৰশ বিৰাশী চনত বন্দে মাতৰমটো প্ৰথমবাৰৰ বাবে কোনখন উপন্যাসত প্ৰকাশিত হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ডি আনন্দ মঠ অৰ্থাৎ বন্দে মাতাৰামটো আনন্দ মঠ নামৰ উপন্যাস হৈছিল এইখিনিয়ে এ বি ইউ বিৰীক্ষাৰ বাবে বাছনি কৰি মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্নৰ দ্বিতীয়টো অংশ আপোনালোকে যদি আমাৰ চেনেলৰ ভিডিঅ'সমূহ চাই অলপ হলেও উপকৃত হৈছে তেনেহলে আমাৰ ভিডিঅ'বোৰ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদিহে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেল হোৱাটছআপ আৰু ফেচবুকত জইন হ'ব বিচাৰে তেনেহলে তাৰ লিংকসমূহ আমাৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰাই জইন হৈ লব পাৰিব ধন্যবাদ জয় অসম